হেল্ল' এভৰিৱান, আজি মই আপোনালোকক এখন শাড়ীৰ পৰা এইযোৰ মেখেলা চাদৰ কেনেদৰে বনালোঁ তাকে দেখুৱাম বুলি ভাবিছোঁ। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক শাড়ীখন দেখুৱাই লৈছোঁ। এইখন হৈছে উকা নেভি ব্লু কালাৰৰ এখন শাড়ী। এতিয়া মই শাড়ীখন মেলি লৈ দুটা ভাঁজ কৰি 35 ইঞ্চিত এটা জোক দি ল'ম, আৰু এই জোখটো আপোনালোকে নিজৰ ইচ্ছামতে অকণমান বেছি কমো কৰি ল'ব পাৰে। আৰু তাৰপিছত মই সেই জোখমতে মেখেলাখন কাটি ল'ম। মেখেলাখন এনেদৰে কাটি লোৱাৰ পিছত মই এতিয়া ইয়াত পটিটো লগাই ল'ম। এই পটিটো মই এযোৰ পুৰণি মেখেলা চাদৰৰ পৰা উলিয়াই লৈছিলোঁ। আপোনালোকৰ ওচৰতো যদি এনেকুৱা পুৰণি মেখেলা চাদৰ থাকে তেন্তে তাৰ পটিবোৰ ইউজ কৰিব পাৰে। এনেদৰে দুয়োটা ছাইডৰ পৰা পটিটো চিলাই লোৱাৰ পিছত মেখেলাখন ওলোটাই ল'ম আৰু তাৰপিছত ভিডিঅ'ত দেখুওৱাৰ ধৰণে চিলাই দিম। আৰু এনেদৰে মেখেলাখন ৰেডি হৈ গ'ল। এতিয়া চাদৰখন কেনেদৰে বনালোঁ তাকে দেখুৱাওঁ আহক। প্ৰথমতে চাদৰখনৰ দুয়োটা ছাইডতে এটা এটা চিলাই দি লৈছোঁ। এতিয়া চাদৰখনৰ দীঘল দুয়োটা ছাইডতে সৰু পটি দুটা লগাই দিম। আৰু ডাঙৰ পটি দুটা আঁচলৰ ছাইডত ধুনীয়াকৈ লগাই দিম। এনেদৰে চাদৰখনৰ গোটেইকেইটা ছাইডতে পটিকেইটা লগোৱা হৈ গ'ল আৰু এতিয়া মেখেলা চাদৰযোৰ পিন্ধিব পৰাকৈ ৰেডি হৈ গ'ল। অতি কম সময়তে আৰু কম খৰচতে বনাব পৰা এযোৰ মেখেলা চাদৰ। আপোনালোকেও এনেকুৱা মেখেলা চাদৰ ঘৰতে নিজে বনাই ল'ব পাৰিব। কাপোৰযোৰ আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টি চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ চেনেলটোও ছাবস্ক্রাইব কৰি দিব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।